পাইছো মই আজি যাই আছো বিশাল শপিং মল, তো দেখাই আছো বিশাল শপিং মলটো কেনেকুৱা। মই এতিয়া আছো পানবাৰী, পানবাৰীৰ পৰা সিধা যাম ধুবুৰী, ধুবুৰীত যাই পিনে দেখাই আছো বিশাল শপিং মল কেনেকুৱা। তো মোৰ লগত আহিছে নুইছিলাম, নুইছিলাম আপোনাক মোৰ লগত আহি কেনেকুৱা লাগি আছে? মজা লাগি আছে। তো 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 আহি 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 কেনে পাই গ'লো পানবাৰী মছজিদ। তো এই মছজিদটো বোলে এদিনে উঠিছে, ৰাতি কেনেকৈ বা উঠিছে ময়ে গম নাপাওঁ। মজা লাগিছে মছজিদটো, আৰু ইয়াৰ অলপমান কিবা দি আহোঁ, সেইটো ওপৰত যাই কিনে মোৰ কাৰণে অলপ দোৱা কৰিব। আৰু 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 এই ভিডিঅ' শ্বুটটো ল'বলৈ এইটো ডিষ্টাৰ্ব দি আছে মোবাইলটো, এই মোবাইলটো ইয়াৰ পৰা আঁতৰি লওঁ। তো আঁতৰি লৈ কেনে মই চিধা এতিয়া যাম ধুবুৰী, ধুবুৰীত যাই কিনে তোমালোকক দেখাইছোঁ ভিডিঅ'টো কেনেকুৱা আৰু কেনেধৰণৰ। আৰু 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 বাপৰে বাপ, এই জীপখন মোক এদিন দিলে বাল ফুটাই দিলোঁ, বাল চেট গমে বাই ফালি দিলোঁ হয় বাল। আৰু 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 বহুত কুঁৱলি পৰিছে, সেইকাৰণে অলপ ঠাণ্ডা লাগি আছে, কি কৰিম আৰু এনে যাব লাগিব। তো আহি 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 কেনে পাই গ'লো গৌৰীপুৰ, গৌৰীপুৰৰ পৰা আৰু ধুবুৰী 7 কিলোমিটাৰমান হ'ব। তো মই যাই কেনে তোমালোকক দেখাইছোঁ ধুবুৰীৰ ভিউখিনি, তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। আৰু আৰু এই অটোবিলাক যে এনেকৈ ঘুচাই দিয়ে এইটোতো বেয়া, সেইকাৰণেতো এক্সিডেণ্টবিলাক হয় বা। ও আহি আহি পাই গলো আৰ্বৰ ৰুমত, আৰ্বৰ ৰুমত যাই পিনে দেখাই আছো আৰ্বৰ ৰুমটো কেনেকুৱা আৰু কেনে ধৰণৰ। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। যাই আছো আৰ্বৰ ৰুমত, আৰু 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 এইখনে হয় আৰিপৰ ৰুম। তো আৰিপৰ ৰুমটো চাওক না কেনেকুৱা বনাইছে, এইখনে গিটাৰ বনাইছে তাই নিজৰ হাতৰে। তো কেনেকুৱা লাগিছে কমেণ্টত জনাই দিওঁ। আৰু মই ইয়াত ফ্ৰেছ হৈ আছোঁ, ফ্ৰেছ হৈ যাই পিনে দেখাই আছোঁ বিশাল শ্বপিং মল। হেল্ল' গাইছ, তো মই এতিয়া আৰিপৰ ৰুমত ফ্ৰেছ হ'লোঁ, ফ্ৰেছ হৈ কিনে মই চিধা যাইছোঁ বিশাল শ্বপিং মলত। বিশাল শ্বপিং মলত যাই পিনে তোমালোকক দেখাইছোঁ বিশাল শ্বপিং মলটো কেনেকুৱা আৰু কেনেধৰণৰ। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। যাই আছো বিশাল শ্বপিং মলত, বিশাল শ্বপিং মলত যাই কিনে তোমালোকক দেখাইছোঁ ভিডিঅ'টো কেনেকুৱা আৰু কেনে ধৰণৰ। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। Thank you.
আহি পাই গলো বিশাল শপিং মল, বিশাল শপিং মলৰ ওপৰত যাইছো, ওপৰত যাই কিনে তোমালোকক ভিগনি দেখাইছো বিশাল শপিং মল কেনেকুৱা আৰু কেনেধৰণৰ। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক, বাইকটো ইয়াতে ৰাখিলোঁ, ওপৰত যাই কিনে তোমালোকক দেখাইছো বিশাল শপিং মলটো। আৰু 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 চেনিটাইজাৰ অলপ লৈ লওঁ, নহ'লে গালি দিব চেনিটাইজাৰটো লৈ। আৰু ইয়াত আছে চিনি, ডাল, বুট, এইবিলাক চিনিৰ কেজি 43 টকা। আৰু আৰু চেম্পুটো চবকে লাগে, কম বেছি লাগি থাকে চেম্পুটো। আৰু আৰু ইফালে যে ইমান ডাঙৰ ডাঙৰ চাপ লগাইছে নহয়, মই চাপবিলাক নালাগে। অ' ফুলৰ বাগিচাটো চোৱা না, ঘৰত ৰাখি দিব, এনেকুৱা মজা লাগিব, বহুতো ধুনীয়া লাগিব পূৰাই। আৰু আৰু ইফালে বেগবিলাক চোৱা না, বেগবিলাক আছে আপোনাৰ 3000-4000 টকাত পাই যাব। ইমান ভাল ভাল বেগবিলাক, চব বেগবিলাক লৈ কিনে ক'ৰবাত ট্ৰিপত গ'লে হ'ল, ট্ৰিপত চিৰিপত গ'লে হ'ল, গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড খুজিলে। আৰু ইয়াত আপোনাৰ দিছে 6699 এটা গেছৰ চোলা, তো এইটো আৰু ইফালে গেছৰ পাইপ চাইপ চব আছে ইয়াত, একো নাই মানে চবে পাব ইয়াত আহিলে। আৰু আপোনালোক যদি ধুবুৰ আহে, আহিলে বিশাল শ্বপিং মলত আহিব, ইয়াত কম ৰেঞ্জৰ ভিতৰত বহুত ভাল ভাল বস্তু পাব। আৰু ইয়াত কিবাকিবি লৈ কেনে চিধা বল যাম, তো এতিয়া ইয়াত একো খাব নিদিয়ে মানুহ, ভাল ক'ত আহিলোঁ ভাল খাব চাব নিদিয়ে। পইচা দি কাপোৰবিলাক লৈ আহিছোঁ, কিবা দিব লাগিছিল ন, জুচ টুচ ভাল টেষ্টি বুলি হৈ গ'ল, ভাল ভাল এইটো লৈ এটা ভাল। আৰু বালটো যে কৈ আছোঁ, বালটো আপোনাৰ চিৰিয়াছ মাইণ্ডত নল'ব, এইটো বাল মানে যেতিয়া চুলি হয় মই সেইটো কৈ আছোঁ। জলদি দিয়া নাই, এই ইমান লেট কৰি কিয় আছা, জলদি পেকিং কৰি জলদি মালটো দিব, মই তবতকৈ ওলাই ইয়াৰ ফালি দিম বাল আজি। আৰু তহঁতক পইচা নালাগে নেকি, পইচা ৰিটাৰ্ণ দি আছা। ইমান এটা ডাঙৰ শ্বপিং মল, ইয়াত খুচুৰা নাই, কি কৰি আছা? আৰু আৰু চবে কয় ধুবুৰীত বোলে ছাগলহাটী আছে, এইখনে হয় ছাগলহাটী, ছাগলহাটীত বঢ়িয়া বঢ়িয়া কাপোৰ ৰাখছে বাহিৰত। হেল্ল' গাইজ, তো বিশাল শ্বপিং মলৰ পৰা ওলালোঁ, ওলাই কিনে যাই আছোঁ চিধা আৰিবৰ ৰুমত, আৰিবৰ ৰুমত যাই কিনে কালি ঘৰলৈ যাব পৰা নাই, কাৰণটো হ'ল কালি আৰিপে যাব দিয়া নাই, তো ৰাতি আৰিপৰ পিজিত আছিলোঁ, তো এতিয়া মই যাম ৰাতিপুৱা মৰ্ণিঙত 8:30 হৈ গ'ল, মই এতিয়া যাই আছোঁ বিলেচি পাৰলৈ, তো বাটতে কিবা কিবি দেখাম, তো সেইবিলাক চাই কিনে ভিডিঅ'টো ফুল চাব। আৰু চেনেলত যোনে যোনে ভিডিঅ'টো নিউজ চাই আছে সিহঁতক কৈ দিলোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো দবাই। তো বাই বাই ধুবুৰী বন্ধুসকল, তো এতিয়া মই ঘৰলৈ যাই আছোঁ।